উৎকল টিট ছিক্স চমিষ্টাৰ এথিক্স আণ্ড ভালুজৰ কোৱশ্চন পেপৰ তোমাৰ এক্সাম হলে এই প্ৰশ্ন আচিব এই প্ৰশ্ন বাহাৰ গোটেই প্ৰশ্ন আচিব নাই পেলাই তেমুক সমস্ত ভিডিঅ'টো ধ্যান দেই বুজিব যি আনচৰ গুড়ি কৈছি তোমাক তাক মনে ৰখিব পৰীক্ষা হ'লে লিখি আছো তেকু আৰম্ভ আৰম্ভ কৰি ৰখি ক'ত ন য'বলৈ ভাবুক কি এটা ফেক বুলি এটা ফেক নুহে পাৰ এটা ৰিয়ল কোচ্চি তোমালোকৰ ছিক্স চমিষ্টাৰ এথিক্স আণ্ড ভালুজৰ ৰিঅল কোৱেশ কাহাৰ ন উৎকল ইউনিভৰ্চি

বা পরিসংস্থার উদাহরণ দিও এটা অতি সিম্পল প্রশ্ন কন হয়ে ওসেপার এ ফরেস্ট বা ওড়িয়া পিলা মান জঙ্গল জঙ্গল লেখপার তাপরে দেখা রাইট ওয়ান বেনিফিট অফ গ্রিন টেকনোলোজি রাইট ওয়ান বেনিফিট অফ গ্রিন টেকনোলোজি ওয়ান বেনিফিট কাই অনেক বেনিফিট হয়ে কোণ বা আমি যেটা কোচে সবুজ প্রযুক্তি প্রযুক্তিবিদ্যার সুফল লেখ কার এর আনসর না রিডিউজ ওয়েস্ট এন্ড পল্যুশন ঠিক আছে আমার ওয়েট আন্ড পল্যুশনক রিডিউস করে দিয়ে রিডিউ গ্লোবাল ওয়ার্মিং বিশ্বস্থাপন আমি

সামাজিক গণ মাধ্যমৰ বা সোচিয় মিডিয়াৰ আমি যাওঁ কওঁতিক যে আইন বাঢ়ে যি আমি এগাম্পল ক'দ তাৰ ব্যৱহাৰ এজাম্পল হৈ পাৰিব তাতমান আনচৰ হৈ পাৰিব ক' ফেক নিউজ হৈ পাৰিব যোন আমাৰ অন এথিকা ইউজ ঘটিলে কা সোচিয় মিডিয়াৰ আও কৈপাৰিবৰ বলিং হৈ পাৰিব আও কৈপিবাইবৰ ঠকেই ইউজ ডাটা আণ্ড প্ৰাইভেচি লিক ইউজৰ ডাটা যি ইউজৰ সেই ইউজৰ ডাটা আণ্ড প্ৰাইভেচি য'ত লিক্ হ'ল

যদি আমি কম্পুটৰ যি প্ৰকাৰ চোচিয় মিডিয়া প্লাটফৰ্ম যদি আমি অধিক মাত্ৰ ওজ কৰি আমাৰ শৰীৰৰ বিভিন্ন প্ৰকাৰ প্ৰব্লেম দেখিব জছ এজাম্পল আমাৰ কৈপিবিং প্ৰব্লেম মানে স্লিপ প্ৰ'ব্লেম হৈ পাৰিব বা শৈবাৰে সমস্যা দেখা যাব আও কৈপিব না মছল এণ্ড জইণ্ট প্ৰব্লেম এই সময়ত দেখা যায় পাৰিব এই সময়ত ধান চাই পাৰিব কিছু অসুবিধা নাই ৰাইট ৱান বেনিফিট অফ থ্ৰী ইয়াৰ গোটেই বঢ়িয়া প্ৰশ্ন আছিলে তেনেকুৱা কৈছে থ্ৰী ইয়াৰ ক'ৰ না ৰউজ ৰিয়ুজ ৰিডিউজ ৰি চাইকেল এটা কাম সমাজ বহুত মানে বেনিফিট আমাৰ সমাজ বহুত মানে মংগলকৰ এটা বঢ়িয়া বেনিফিট প্ৰভাৱ ৰ ইফল দেখা কুফল হৈ পাৰিব না ডিক্ৰিজ এয়াৰ আণ্ড কামৰ ডিক্ৰিজ এয়াৰ আণ্ড ৱাটাৰ পলুচন হৈ পাৰিব ক' আমাৰ এই বায়ু এ জল প্ৰদূষণক ই হ্ৰাস কৰি দিয়ে বঢ়িয়া থ্ৰী ইয়াৰ আও কৈপ এইটাই গোটেই এগাম্পল হৈ পাৰিব ৰিডিউজ দ আমণ্ট অফ এনৰ্জি ইউজ টু মেক এ নিউ প্ৰডাক্ট বা গোটেই নূত প্ৰডাক্ট বনাইবাৰে আমাক এনৰ্জি এট কম দৰকাৰ হৈ থাকে অধিকা আৱশ্যক নথে এইটো বঢ়িয়া যে তোমাৰ এই পাৰিব কি বা তুমি যেতিয়া এইটো ভাল লিখি পাৰিব নেকি এইটোৱাকৈ দে পাৰিব ক' নাইট ৱান কনষ্টেণ্ট অফ চষ্টেনেবল ডেভেলপমেণ্ট বা ধাৰণা বেলেগ দেখা ৰাইট ৱান কনষ্টেণ্ট বা যে বাধা অষ্ট্ৰাকল দেখা তাৰ ক'ৰ ৰ গ্ল'ব ইকনমি হৈ গভৰ্ণমেণ্টা ইচুজ হৈ পাৰিব আইপাৰিব ন পপুলেচন গ্ৰোথ এই চবৰ এগল হৈ ঠিক আছে তারপর দেখিয়া নেক্স প্রশ্ন আসছিল তোমার পাঁচটি কিনা মানে সাতটি কষ্ট তুমি পাঁচটি করব দেড় ছাড় দেব যেটা আসলে ওজন স্তরের বৃদ্ধিযোগ হচ্ছে এক প্রভাব উল্লেখ কর গভ ওয়ান ইফেক্ট অফ ইনক্রিজ ইন ওজন লেয়ার বা ওজন লেয়ার বৃদ্ধি যোগ আমার যে ওজনে যদি বৃদ্ধি তার প্রভাব কম ডিজিজ রোগ হব দুর্বল করে দেব সময় তোমার আনসর হয়ে পাব

তাৰপৰা কৈলা ধাৰা বষ্টেমল ডেভেলপমেণ্ট দেন নেক্সট দেখিয়া ক' ক'লা জৈৱ বিভিন্নতা আছিলা বায়োডাইভৰচিট আছিলে ইকোচিষ্টম ঠিক অঁ তাৰপৰা আনিমা ৱেলফেয়াৰ বা জীৱ কল্যাণ ক' তাৰপৰা লিখিব তোমাৰ গ্ৰীন হাউছ সবুজৰ প্ৰভাৱ তাৰ পৰা লিখি পাৰিবি শূন্য শক্তি গৃহ জিৰ' অ'চন হোম সৰি জিৰ' এনৰ্জি হোম তাৰপৰা লিখিবা গ্ল'বেল ৱাৰ্মিং তাৰপৰা আছিলে ইকোলি আনচৰ নে টু কোচ্চৰ ফাইভ মাৰ্ক আছিল আনচৰ নে টু তোমাৰ চাৰি পৰচেণ্ট তুমি ক'ৰ কয় যে কোনো দুইটি কেশচ্চন টু কোচ্চনে তুমি আঠ লেখি পৰীক্ষা আছিল পাৰিব পৰিৱেশ প্ৰদূষণৰ কাৰণ কাৰণ সব ক'ত উল্লেখ কৰ এইটো জি এনছ লিখি দিব তুমি প্লছ্ৰ নাই ক'লে লিখি পাৰি কি নাই গোটেই পেচা লিখি পেলাই আচিব ক' নাট আ কজেছ অফ এনভৰমেণ্ট পল্যুচন এইটাৰ গোটেই হৈ পাৰিব তাৰপৰা কৈলা মূল্যবোধ ভিত্তিক পৰিশিক্ষাৰ আৱশ্যক উল্লেখ কৰ তাৰপৰা ক'লা হোৱাট আৰ্ দ আভাণ্টেজেছ এণ্ড ডিছ আজ অফ গ্ৰীন ক'ৰ টেকন'লজি ৰাইট ব্ৰিফ লিপ্স সংকীত লেখ এইটাই মতে লিখি পাৰিব তাৰপৰা প্ৰশ্ন আছিল ক' হোৱাট ইজ এনভাৰৰমেণ্টা এথিক্স ৰাই ডাউন ডিফৰেণ্ট আট অফ এমেণ্টা এথিক্স বা পৰ্যক্ষণ নৈতিকতা কণ ইয়াৰ বিভিন্ন দিগ আলোচনা কৰোষণ নৈতিকতা লিখিব কোৱেশ ঠিক অঁ ত' এয়া তোমাৰ প্লছ থ্ৰী ছিক্স ছেমিষ্টাৰ উৎক ইউনিভৰ্টি এথিক্স আজৰ ৰিয়ি কুৱেশন পেপৰ একজাম যাব পূৰ্বে যদি গোটেই পিলে দেখিছে দেন সে নিশ্চয় বেষ্ট কৰিব অল দ বেষ্ট ত ভিডিঅ'টো সমস্তে লাইক কৰি দিয়ক সেয়াৰ কৰি দিয়ে ৰ'দে জয় জয়াথ যদি কিছু ডাউট অঁ মানে কমেণ্ট কৰ